গুড ইভিনিং মানে গুড ইভিনিং হব ললে নেকি লাগিছে বতৰটো আৰু মানে আজি মই ইটো সিটো কে মানে ব্লগ কৰিবলৈ মানে পাহৰিয়ে গ'লো জানেনে তাৰপিছত এতিয়া আমি সময় ওলাইছোঁ আৰু বতৰটো মানে বৰষুণ দিছে এতিয়া ইভিনিং হোৱাৰ নিচিনাই লাগিছে মানে বতৰটো ইমান বেয়া কৰিছে আৰু মই এতিয়াহে মনত পৰিছে যে মই ব্লগটো বনাইছোঁ নহ'লে মানে মোৰ মনত পৰি আছিলে অথনি ব্লগটো বনাইছোঁ বুলি কিন্তু মানে পাপাই মানে ফোনটো চাই আছিলে যে সেইকাৰণে মোক দিয়া নাই আকৌ এতিয়া পাপা মানে শুই উঠিছে মানে শুইছিলোঁ অকণমান মানে পঢ়িছিলোঁ কৈছিলোঁ সেইকাৰণে এতিয়া পাপা শুই উঠিছে মোক উঠিবলৈ গৈছে কাৰণে মই চাঞ্চতে মানে মোবাইলটো লৈ আপোনালোকৰ লগত বনাই ল'লোঁ সেয়াই আৰু ৰাতি যে মানুহবোৰে খানা খায় কি বুলি বিহু বুলি কয় জানো মই পাহৰো নহয় নাজানো কি বুলি কয় নাজানো বহাগ বিহু নে কিবা কয় দেই মই নাজানো নামটো ইমান পাহৰি গৈছোঁ মানে সেই বিহুটোত কিবা এটা ভাল লাগে আৰু চব মানুহ গোট খাই যে সেইকাৰণে আৰু সেয়াই হৈছে কথা আৰু সেয়া বতৰটো বেয়া কৰিছে আমি হ'লেও এতিয়া গাড়ীলৈ যাবলৈ ওলাইছোঁ আৰু কষ্ট কষ্টকৈ আৰু এইকেইটা মোৰ আইতাই দিছে বৰষুণ দিছে নে কমেণ্ট কৰি জনাব দিয়ে আমাৰ গোলাঘাটত কিন্তু বহুত বৰষুণ দি আছে আৰু মোক যদি কোনোবাই লগ কৰিব খুজিছে মোৰ ঘৰত আহি তেতিয়াহ'লে মোৰ কণ্টেক্ট নাম্বাৰটো পাপা হয় 99542051 কালি কিবা মানুহবিলাকক কানিয়ে কানিয়ে লাগি আছে চাগে মানে ইমান মানে হেৰি হ'ল আৰু গাইছ এই ৰাতটো হৈ গ'ল মোৰ দিছে আৰু এটা হৈছিলে তেতিয়া ওলালে আৰু সেইটো এতিয়া এই ৰাতটো যে হৈছে মই স্কুলতে মই নিজে হৰাই দিলোঁ গাইছ তাৰপিছত স্কুলৰ পৰা মই কাকত লৈ আহিছোঁ
আৰু ৰাতিপুৱা আমাৰ বহুত ভিডিঅ' মানে ভিডিঅ' কৰিবলৈ টাইমে নাপালোঁ, অকণমান কি কৰিলোঁ আৰু তাৰপিছত গা চা ধুই মেলি কিবাকিবি কামত লাগি থাকিলোঁ, খেলিলোঁ অকণমান, তাৰপিছত আৰু এতিয়া মই চান্স পাওঁতে কৰিলোঁ ভিডিঅ' যাবলৈ ওলাইছোঁ ক'ৰবাত ধুনীয়াকৈ সাজি কাচি কৰিলে ভিডিঅ'টো ভাল লাগে মানে গাইছ। তেতিয়াহ'লে আপোনালোকেও বৰিং হ'ব, ইমান বেছি কথা কৈ নাথাকোঁ, নহ'লে আপোনালোকক কানিয়ালৈ যাব পাৰোঁ, ত' সেইকাৰণে একদম মই গাড়ীত গৈ থাকোঁতে দেখাম হ'ব গাইছ, গাড়ীত গৈ থাকোঁতে দেখাব পাৰোঁ নেদেখাব পাৰোঁ। এতিয়া বহুত জোৰছে বৰষুণ হৈছে, মানে বৰষুণ দিলে মই মোবাইল চলালে মোবাইল চলাবলৈ ভয় কৰোঁ, মানে কিজানি ফুটি যায়, মই সেইকাৰণে ভয় কৰোঁ আৰু, সেইকাৰণে এতিয়া নচলাওঁ মোবাইল আৰু গাইড কৰি থাকোঁতে ভিডিঅ' কৰিম মই। তো এতিয়ালৈ বাই বাই, এতিয়ালৈহে বাই বাই দেই, পিছতকৈ মই আকৌ ব্লগ কৰিম, গাইড পাৰোঁনে নোৱাৰোঁ চাম আৰু, যদি পাৰোঁ তেতিয়াহ'লে নিশ্চয় কৰি আপোনালোকক দেখাম, তো বাই এতিয়ালৈ। এতিয়া মই আপোনালোকক এটা স্মল কে হোম টুৰ দিম, মানে বিহু হোম টুৰ বুলি সেইটো ক'ব পাৰি আৰু, মানে এটা ৰুমৰে হোম টুৰ দিম, লিভিং ৰুম। গাইছ এতিয়া ওপেন কৰিছোঁ মই দৰ্জা খুলিছোঁ, অ' গাইছ মায়ে এনেকৈ এইদৰে ঘৰটো বনাইছে দেখিছোঁ, গণপতি বাপ্পা কৈ থাকে, অঁ কি ইয়াৰ এটা হাতী গণপতি বাপ্পা বুলিয়ে কয়, তাৰপিছত এয়াও হাতী এক্সপ'ৰ পৰা কিনিছিলোঁ, গোলাঘাট ট্ৰেড এক্সপ'ৰ পৰা, তাৰপিছত এনেকৈ ফুল সজাই ৰাখিছে, তাৰপিছত এয়া ছাতি মোৰ ভাগৰ দেখিছেনে, তাৰপিছত এইপিনে এজোপা ফুল হয় আৰু এয়া হৈছে চাহ, ধুনীয়া ধুনীয়া লাগিছেনে, কম কৰি জনাব, আৰু এই কাপেটখন মোৰ ষষ্ঠী হ'ব দিছে, ষষ্ঠী মানে এখন গোলাঘাটী এক্সপ'ৰ খুব হেপিকে থাকক আৰু আজি বিহু দিনাখন তাইক আশীৰ্বাদ কৰিছোঁ, আৰু লগতে আয়ুস্মিতাৰ চেনেলৰ সকলো দৰ্শককে মই ৰঙালী বিহুৰ ওলগ যাচিলোঁ আৰু তেওঁলোকৰ সদায় দিনবোৰ সুখী থাকক, সেই কামনাই ধন্যবাদ। গাইছ বতৰটো চক কিমান এতিয়া অকণমান ৰ'দ দিছে, আৰু গাইছ এয়া চক
পৰা দেখাই দিম এনেকৈ এনেকৈ কৰি দেখি মই এডোখৰ কিনিব গৈছিলো এডোখৰ এই মাটিডোখৰ আমাৰ তাত আকৌ ৰ'দ ওলাইছিলে গম নাপাওঁ ইয়াত আকৌ ওলাইছিলে গেছ ৰ'দ আকৌ ৰ'দ দেখাইছোঁ ৰ'ব দেই তেতিয়া মোৰ মিলিয়ন হৈ যাব মই সেইটো বাৰে বাৰে কৈ আছোঁ কিন্তু মোৰ মিলিয়ন হ'লে আপোনালোকক কেনেকুৱা এটা থেংক ইউ দিম মানে ভাবিয়ে নাপাম তো সেইকাৰণে আপোনালোকে মোৰ মিলিয়ন কৰাই দিব চেনেলটো।